বেলিফুল ভাল পোৱা ছোৱালীজনীক সহায় কৰক। তাই সৃষ্টিশীল, কিন্তু জটিল ৰোগে আৱৰি ধৰিছে। খৰচমুখী ছোৱালীজনীৰ বাবে প্ৰয়োজন আপোনাৰ প্ৰাৰ্থনাৰ। চুবলৈ ৰৈ থকা ৰংবোৰ যে লাহে লাহে দেখা নোপোৱা হৈ যাব সেই কথা কোনোদিনে ভবাই নাছিল লিম্পিয়ে। কাজিৰঙাৰ উদীয়মান চিত্ৰশিল্পী লিম্পি পাঠক জীৱন মৃত্যুৰে এতিয়া যুঁজিছে লিম্পিয়ে। লিম্পিয়ে লিখিছে, সময়ে সকলোকে দ্বিতীয় সুযোগ নিদিয়ে কেতিয়াবা আমি হেৰাই যাওঁ। জীৱনটো কেনে আচৰিত নহয়নে? আমি ভাবি থাকোঁ কিবা আৰু সময়ে আমাৰ বাবে সাজু কৰি ৰাখে অন্য কিবা। এই যে ৰঙাবোৰ চুবলৈ ৰৈ আছিলো, এই যে সকলো ঠিক হৈ যাব বুলি কৈ কৈ ৰৈ আছিলো, ক্ৰম সকলো শূন্য। মোৰ দুয়োটা বৃক্ষ, দুয়োখন আৱৰণ নষ্ট হোৱাৰ পাছত এতিয়া গম পালোঁ লাহে লাহে মোৰ দৃষ্টিশক্তিও হেৰাবলৈ ধৰিছে। প্ৰয়োজনীয় চিকিৎসা আৰম্ভ হৈছে যদিও কিবা এটা মোটা অংক ধনৰ প্ৰয়োজন, যিটো গোটোৱা আমাৰ বাবে এতিয়া সম্ভৱ নহয়। সেইবাবে এই চিকিৎসা বহু বাকী। হুমুনিয়াহত ৰৈ যায় উশাহ। চুবলৈ ৰৈ থকা ৰংবোৰ যে লাহে লাহে দেখাও নোপোৱা হৈ যাম সেই কথা কোনোদিনে ভবাই হোৱা নাছিল। কথাবোৰ সহজভাৱে ল'বলৈ সময় লাগিব, তথাপিও চলি যাব জীৱন। এই যে কথাখিনি তেওঁ লিখিছে, কি পৰিস্থিতিত লিম্পিয়ে লিখিছে ভাবি চাওঁ। কিমান সাহসী তাই! এফালে বিকল কিডনী, আনফালে ঔষধৰ পাৰ্শ্বক্ৰিয়াৰ ফলত ক্ৰমাৎ হেৰুৱাইছে দৃষ্টিশক্তি। লিম্পিক প্ৰয়োজন হৈছে প্ৰাৰ্থনাৰ, প্ৰয়োজন হৈছে অৰ্থৰ। উৰুখা পজাত কঠোৰ জীৱন সংগ্ৰামৰ মাজত বিভিন্ন ছবিক প্ৰাণ দিয়া সেই মৰম লগা ছোৱালীজনীৰ বাবে কোনো হৃদয়বান লোকে যদি সহায় কৰিব বিচাৰে তেন্তে এই নম্বৰত যোগাযোগ কৰিব পাৰে। লিম্পি পাঠকৰ বাবে আহক প্ৰাৰ্থনা কৰোঁ। অকণমান প্ৰাৰ্থনাই তেওঁৰ জীৱন হয়তো ঘূৰাই আনিব, জীৱনে হয়তো দ্বিতীয়টো সুযোগ দিব। আচলতে এইটো মোৰ নেফ্ৰটিক চিনড্ৰম বুলি কয়, আৰু লগতে তেওঁলোকে 3 মাহমানৰ আগতে আচলতে আমি জেমছ এইচত চিকিৎসা কৰি আছিলোঁ, তেতিয়া তেওঁলোকে ধৰা পেলাইছিলে যে নেফ্ৰটিক চিনড্ৰমৰ লগতে ইউৰিন ব্লাডৰ হাই ইনফেকশ্যন ধৰা পৰিছিলে। তেনেকৈ আৰু কিডনী বৃক্কৰ যিখন আৱৰণ থাকে সেই আৱৰণ দুয়োখনেই মোৰ সংক্ৰমণ হৈ পেলাই নষ্ট হৈ গৈছে। আৰু যিহেতু এতিয়া চিকিৎসা চলি আছে আৰু এই চিকিৎসা বহুতো ব্যয়বহুল হয় আৰু দীৰ্ঘদিনীয়া, আৰু লগতে এতিয়া যিখিনি হাই পাৱাৰৰ মেডিচিন, সেই মেডিচিনখিনিৰ কাৰণে আচলতে মোৰ দৃষ্টিশক্তি লাহে লাহে হেৰাই যাব ধৰিছে ছাইড এফেক্টৰ কাৰণে মেডিচিনখিনিৰ। আৰু আপোনালোকে সকলোৱে দেখিছে যে আমাৰ আৰ্থিক অৱস্থা ইমান সুচল নহয়, দেউতাও বৰ্তমান সময়ত একো কাম কৰি থকা নাই, গতিকে আমাৰ বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি হৈছে গুৱাহাটীলৈ অহা যোৱা কৰাৰ লগতে দৰৱ পাতিৰ ক্ষেত্ৰতো। গতিকে মই সকলোকে অনুৰোধ কৰিম যে তেওঁলোকে যি সামৰ্থ্য অনুযায়ী আমাক সহায় কৰাৰ লগতে মামাকো অনুৰোধ কৰিম যে তেওঁ যদি আমাক অলপ সহায় কৰে আমাৰ যথেষ্টখিনি সহায় হ'ব। আমাৰ বহুতখিনি অসুবিধা, আমি বহুত দৰিদ্ৰ পৰিয়ালৰ মানুহ, আমিও কিবা এটা কাম কৰি খাই আছিলোঁ, তাকো কৰিব নোৱাৰা হৈছে। ছোৱালীৰ কাৰণে এতিয়া ভৰি বিষ বেছি হয়, ছোৱালীজনী বিশেষকৈ ভৰি বিষ হয়, ভৰি পিটিকি থাকিব লাগে, গা পিটিকি থাকিব লাগে, মাথা পিটিকি লাগে, চুলি কাটি দিয়া হ'ল মাথাটোৰ কাৰণে। এতিয়া তেনেকৈয়ে আছোঁ আৰু, মই একো কৰ্ম কৰিব পৰা নাই বৰ্তমান। অহা যোৱাটো খৰচা বহুত যথেষ্ট হয় ইয়াৰ পৰা, আপোনাৰ তাইতো চুপাৰতো যাব নোৱাৰে, নোৱাৰাৰ কাৰণে মানে হেৰি হয়। এতিয়া মানে সৰু গাড়ী এখন লোৱা হৈছে, সেইখনত 5,500 টকা লাগে, মেডিচিনত 7,000 মান টকা লাগে, তাৰপৰা 1 মাহত আপোনাৰ 2 মাহলৈ 14,000 টকা লাগে। আকৌ খোৱা বোৱাৰো কথা আছে, ৰাইজে যিমান সহায় সহযোগ কৰিছে
তার হেৰিতে চলি আছো এতিয়া বৰ্তমান এইবাৰ যাবলৈ মানে বহুত দিগদাৰ হৈছে তাৰপৰা আমি 22 তাৰিখে মানে গুৱাহাটী যাবই লাগে এতিয়া তাৰ কাৰণে আমি হেমন্ত মামাকো অনুৰোধ কৰিছোঁ যে কিবা এটা পাৰিলে তেওঁ সহায় কৰক আমাক আৰু ছোৱালীজনী যেনে তেনে বাচিলে ভাল হয় আৰু তাই আমাৰ একমাত্ৰ কন্যা কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰীৰ ৰিপৰ্ট টাইম 8